Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bawli. Big Bazaar, Nestle Mans, Aru Junior Horlicks. Pride East Entertainment's presence. Oh, bude. Mama bola yat ki kando koi se gom paisan nae. Ki kando? Saute saute ta. Oi, chata kotha no kumiyo galik. Ra, kubule desu. Oh, bude. Saute saute ta gela bola thakui. Ki amai? Pesar uthi na ki? Pesar utha nai rohe. Moi tu nize ghumti zaba khu jana slu. Toi gotai mok bhoy home dili ne hoy. Ita mor ghumti e na habu. Hori hori kopal. Lukhur haake boira kok rokhe. Aru ma hauk rok pelaga si. Mostu tu kiye? Karu agut nok pi. Mostu be paru bo. Der kezi rupus mang supur bo bhai. Hana kiye? No hoyai. Kasu bhai. Benga kasu. Pagla ho chana kiye tu hu? Ha? O tu mi akla esho? Tu mi aile zoya aher basun. Mo luke luke ahu. Aji khoban na dokai suruba. Hao. Wa hilzo. Kiya sun ta bhai? Tumi kitte esho? Oh, kya haran? Toi khong kori ghusi geli. O putta pai 500 taka lu, kaso tu kinlu. Ite besa na joye bhai. Besa na jobo boli. Opur khong. Take tu ai. E abis. Ai dor kaka to tu mosto bujia. Tan to tak loi geli rakho na. Jaba para. To khutat bandhi ku babu. Kya bhai? Pagla na jugla toi. Ha? Musalman manu je kaso na koi to ekhini nais na. মাথার দুঃখ হয়েছে নাকি এ মোরগার দুঃখ নাই রে মা মোরও নিজের ছোৱালী চাবলৈ যোৱা নাই তই মোক ছোৱালী দেখুৱাবলৈ মাতি আনিলি মই ছোৱালী চালো মোৰ ছোৱালী পচন্দ হল মই বিয়া কৰাম বুলি কথাও দিলো এতিয়া না কৰিলে নহব দে মা কিন্তু পাগল হৈছে নেকি অ বাই তই সেই শিক্ষণ গাঁৱৰ তিলক দৰ্জীক চিনি পাওঁনে অ ৰাম তিলক দৰ্জীক মই কিবা চিনি নাপাম নে সেইজনাক চিনি নোপোৱা মানুহ এইখন জগতত নাই কোন তিলক দৰ্জী তই পাহৰি গলি নি এ তহঁতে দেখোন নাম দিছিলি বাৰ মাহে বিহু বাৰ মাহে বিহু তেৰিকা ঐ আমি যে গৰম দিনতে হওক বা ঠাণ্ডা দিনতে হওক ৰাতি কিলাপ ঘৰত কেম খুলি থাকোঁতে চাইকেলত উঠি ৰাতি ডাঙৰ ডাঙৰকৈ বিহু গাই গাই ঘৰলৈ যায় আমি যে কওঁ এই বাৰ মাহে বিহু ঘৰলৈ গ'ল যেতিয়া এ দহ বাজি গ'ল অ সেইজনে তিলক দৰ্জী নেকি অ পিছে খুইদ আপুনি কিয় বা সেই তিলক দৰ্জীৰ কথাটো উলিয়ালে তেওঁৰ ছোৱালীজনী দেখিবলৈ বৰ ধুনীয়া হেন স্বভাৱ চৰিত্ৰও ভাল অ ভাল নি অ তেনেহলে কথা আগবঢ়াব পৰা যায় মদাহী জীয়েকক হে তেৰি তই মদাহী পুতেকলৈ ছোৱালী আনিব নালাগে নহয় চা দেখা যায় মানে সাধাৰণতে দেখা যায় বাপাকে খালে পুতেকেও খায় অ ক'বাত টেন পাৰ্চেণ্টৰ কথাটো বাদ কিন্তু মদাহী জীয়েকক বিন্দাছ বিয়া কৰিব পৰা যায় কাৰণ ছোৱালীটো মদ নাখায় ন খুইদ মোৰ কিন্তু পটককৈ অনামিকা কেৰাটো প্ৰব্লেম হ'ব তাৰমানে মই যাব লাগিব নেকি ইতা মই কলি তই যাবি নেকি থাকক দে আছুনিতা তোমাক ভাল পাই কাৰণেহে আছে কৈ লাভ নাই হে বৌ হেগলা আকৌ নুবুজে চিন্তা বাইক মই সৰুৰপৰা পাইছোঁ বাইৰ লগ কাৰণে নিজৰ বাই বুলি ভাবোঁ তা না হ'লে মোক মানুহ বুলি জ্ঞানে নকৰে কেতিয়াবা মস্ত দুখ লাগে হ'ব ইতা চেণ্টি ফালি দেখাব নাংগে মই কথাগিলাখন কি কাৰণে ক চব জানা চব বুজা কিন্তু সময় দলি আকৌ নুবুজা হাও কি আৰ ইচ্ছা খোলা বাতি চক্ৰাও নাই আছে দেখো ফেচিয়েল কৰছ নাকি ঘৌৰা ফেচিয়েল গাখীৰৰ চামনি আৰু পাউডাৰ মিয়াল কৰি কৈছো এই ছচিয়েলটো কৰিলে কি হয় আৰ ইচ্ছা ছচিয়েল নহয় এব ফেচিয়েল মুখখান থৌগা হয়ে বগা হয়ে এনাই নকৰিলো হয় ৰব কালি আৰু দৰা আহিব না চাবা কাৰ দৰা তোমাৰ অ মোৰে মোক চাবা নাই আবুক চাবা আহিব বুলি ভাবিছিল নাকি অ তুমি তাৰমানে বেলেগৰ লগত বিয়া হবা হাও মোৰ কি বেলেগৰ লগত এংগেজ হৈ থকা বুলি ভাবিছিল নাকি মাষ্টাৰ দাদাৰ লগত
ইয়ে কৃষ্ণ কোর কি কথা কয়ে বো সুতিয়া মাস্টারে মোক চাইছি ও ভোলা দাদায়ও আপনার ঘরত আনি দেখছি সুতিয়া মাস্টারে মোক চিড়িয়াখানা জন্তু সদি চালা সামান্য মনৰ ভাৱ এটা মানে অন্তৰৰ নিবৃত্ত কোণৰ পৰা প্ৰেমৰ উন্মেষ অলপ হৈছিল হক তেহেতুকে বাহাল ৰখাচোন সদ্যহতে পিতাকে তোমাকে পচন্দ কৰে ৰবাচোন ঠিক কৰিলে কি হব অ চুতীয়া মাষ্টাৰে আপাৰত আপি চাইছি আপিৰ নাম অনামিকা বাছাৰ বাছাওঁতে বাছাওঁতে আৰু গেলা বল্লিতে হাত পুচিছি দেখিলে নে বৰলা কাণ্ড কি হল পাঁচ মিনিটত আহিম বুলি কৈ মোৰ চাইকেলখন লৈ গল এতিয়া আধা ঘণ্টাও সময় বেছি হল তো দেৰি হৈছে নহয়নে এ দেৰি মোৰ একো হোৱা নাই সেই বুলি মই ইয়াতে এনেকৈ ৰৈছো কিমি তই ফোন এটা কৰছো এ কৈছো কি কয় ফোনটো ধৰিলেহে কিবা এটা ক'ব পাৰি এ নধৰিলে কিডাল ক'ব তাৰমানে সি ফোনেই ধৰা নাই নাই ধৰা কিয় বা ফোন ধৰা নাই গম পালো এই অনামিকাজনীৰ লগত ক'ৰবাত আড্ডা জমাই আছে নিশ্চয় তই ফোন কৰিয়েই থাকছো সি নধৰালৈকে কৰি থাক মই তোৰ কাৰণে ধুনীয়াকে একাপ চাহ বনাগৈ কৰ ফোনটো কৰ হ'ব আড্ডা জমাই ই মানে তুমি হাজাৰ কলেও আমি বিশ্বাস নকৰোৱা দাদাৰ বিয়া ইমান পতকে হবা নৰে কিয় বিশ্বাস নকৰে বৌ আগে বুধেদাৰ বিয়া হবা লাগিব বুধেদাৰ বিয়াও মোৰ লগত হবা লাগিব পাছতে চুটিয়াদাৰ বিয়া হব তো নাই কায় বিশ্বাস নকৰ ন মই ইতে চুটিয়া মাষ্টাৰক ফোন কৰিম লাউড স্পীকাৰত দিম ফোন চবে শুনবা কটা এইখন দুনিয়াত যে সিহে চাইকেল চলায় বেলেগে নচলায় আৰু চাইকেল চলালে তাইহে গম লাগে আমাৰবোৰ নালাগে ঐ বলা তুই ফোনটো বাজি আছ অনামিকাৰ লগত তামাম লাভ খেলে আছে হয়নে একেলগে বিয়া কৰে লব না বিয়া পাছত খুৰা খুৰী তো আপত্তিয়ে কৈছি পলে আনব লাগিব আনপাও অ আমি শুনা ইনফৰমেশ্যন গেলা সঁচা না মিছা বুলি কবা খোজে হেল্ল' মই বৰলা নহয় দেই আৰু ইনফৰমেশ্যন সঁচা বৰলা গা ধুবলৈ গৈছে আৰু আধা ঘণ্টাৰ পিছত ফোন কৰিবলৈ কৈছে অ হেল্ল' আপুনি কোনিনো মই বৰলাৰ বন্ধু আলেকজেণ্ডাৰ আমি যে কথা গেলা শুনছো সঁচা না সঁচা সঁচা সি আপোনাক ডিটেইল ক'ব দেই আপুনি ফোন কৰা বুলি ক'ম দিয়ক মই কোনি জানে না আপোনাৰ নামটো বৰ ধুনীয়া দেই আন কমন লুমিন লুমিন কি লিখে বাৰু মই ৰাজবংশী লেখো কিন্তু লুমিলটো কি বস্তু অ ইয়াত আকৌ আপোনাৰ নামটো ছেভ কৰা আছে লুমিন ৰাজবংশী বুলি এ ৰাখো দিয়ক কি বা লুমিল কি লুমিল হা কবা নৰো আজয়া বাইৰৰ পে আৱা আছোন কোৱাৰ পাৰ পে ইকলা কথা কথা নি লেখিছি আ জলা আ কি বা লুমিল হেল্ল' দাদা সঁচা কথাটো কওকচোন কি ক'ব লাগে মাষ্টৰ দাদাই তাতে আপি ঠিক কৈছিল বৰলে অঁ তেখেতে আপি ঠিক কৈছিল বোলে নাই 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 কৰা কি আপুনি সেনকে ক'লে আহে অনামিকা নামৰ আপি এটা কেইদিন লগত আমি কেতিয়াও তাক বিয়া হ'বলৈ নিদিওঁ কালি আমি যামগৈ উপায় এৰা আপোনালোক গ'লে বেয়াই লাগিব দেখোন হ'ব দিয়ক মই গৈ ৰাতিপুৱাই গাড়ীত থৈ থৈ এতিয়ালৈকে বেছি পাই নুলিলি ঐ বেটা বেঙে কাচুৰ বোলে মস্ত দামে মোৰ পইচা যদি মাৰা যায় চাবি কিন্তু ভাই বেচিমতো মই বেচা যাবতো কেইটা কাচু মূল্যি বেচা যাব যিয়ে থম কালি বেচি তোৰ পইচা মাৰা নাযি যা কথা ক'ব আহিছি এ শুনছি শুনছি না কোৱা একলা পিছত কৰিব দিয়কচোন এ দৰকাৰী কথা এটা পাতিব লগা আছিল কথা কেলে নাপাতিম হে
Obviously, but কোয়া কি কব লাগা আছে এ মামা মামিক বিদায় দিবা লাগে কি অ এতিয়া এ গায়ন বান মাটিব লাগিব নে তাল খুল লৈ অহাৰ নাখনৰ পৰা এখন বিদায় দিয়ে আছো এতিয়া ডিঙি ধৰি বাহিৰ কৰি লৈ হ'ব আৰু ডিঙি ধৰি বাহিৰ কৰবা নালগে ৰবছুন দো বুড়া বুড়ি আমাৰ কিবা হয় না নহয় আমি নাই জানো তথাপি মই কিন্তু দোকে বহুত সন্মান কৰি ৰাখছো বহুত মৰম কৰি ৰাখছো জানে না প্ৰবলেম তো হয় কি নিতে চা মরম কৰি ৰাখছো সন্মান কৰি ৰাখছো তোমাৰ স্পেশাল মৰমৰ কাৰণে বুড়া বুড়ি আপা নেজোৱা হল নহয় হে আপনা ধৰি না যাইছি মুখ ধৰি অ এ আপনি একবাৰ গুৱাহাটী গেলি দো একে লগে যাব কি আপনা কোনবা এটা ডাক্তৰক দেখাবা ইচ্ছা কৰি আছে আপনা বেমাৰে হতি এৰি থৈ দো যাবা ইচ্ছা কৰা নাই হে হৰি মোৰ একো বেমাৰ হোৱা নাই হে বেমাৰ নহকে থাকা নাই ৰব হেৰা ৰব ধৰি ললু আপনাৰ একো বেমাৰ হয় নাই একবার বুড়া বুড়ির সান্তনার কারণে আপনি যাবা নরে তুমি তার মানে জি করে করব মই বুড়া বুড়িক বিদায় দিয়ার বুদ্ধি তুহে দিল হ্যালো দাদা কুসা কথা তো কখন কি কব লাগে মাস্টার দাদা তাতে আপনি ঠিক কইছি বলে ও দেখাতে আপনি ঠিক কইছি বলে নাই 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 করা কি আপনি হেঙ্কে কলাখে অনামিকা নামৰ আপিয়াত তে গেলি লগত আমি কেতিয়াও তাক বিয়া হবল নিদু আপনি নেকবা গেলে কুনি তেখেতে ভাল পাইছে বিয়া করব কথা হল কয়দ কুইদ অপছন্দ মতে বলাই কেতিয়াও বিয়া পাতিব নোৱাৰে মুঠতে বিয়া খান হবা নাঙ্গে যি কোনো প্ৰকাৰে ভাঙবা লাগে তেখেতৰ বিয়া অ ভাল জাগাতে মায়ে পিতাকৰ সন্মতি ক্ৰমে অ ইটা কথা হল মোৰ কম ভাল ভাল দৰা আহিছে ময়ো মাই পিতিৰ মতে বিয়া হম হাজাৰ ভাল জাগাত হওক মুঠতে চুটিয়াৰ বিয়া হবা নাঙ্গে কিয় তাৰ মানে তাৰ বিয়া নোহোৱাটো কামনা কৰা তেখেতর বিয়া হোক হাতবার বিয়া হোক কথা হল আপনার বিয়া নহকে সুতিয়াদার বিয়া হবা নরে না হপান গেল অথলে যাবা নরে দক না কি কো আরিতা মুঠে না জয় তোমার সপোনর ঘরখন সম্পূর্ণ হব যোৱাকালি রাতি এটা থৌগা কবিতা লিখছিল হা দেব তেরিকা আগলে পড়বাই বেল্লা নালাগে দিয়া এতিয়া কবিতা শুনার পরিবেশ নাই কেন শুনে হে আপি এটার অন্তরের দুঃখ বাহাক লই বাসেলি এটা কবিতা লিখছি কেন শুনে মনত যি সাইলান আছে শুনে দা হারিতা শুনবা তোমার সপোনার ঘর বাদ দা তুমি শুনা জয়া আকালাগে শুনিম দা বন্ধুক আজি কবিতা শুনে এরিম মই মাতি আনো রব ও সুনিতা তুমি গুৱাহাটী চিনি পাও না কিহা চিনি নাপাম মা মই গুৱাহাটী দেখাই নাই গুৱাহাটীত বোলে গাড়ী মটৰ বহুত বহুতো হবয়ে আজিকালি আমাৰ গাঁৱতে কিমান গাড়ী মটৰ হল তাকেতো সেই সোপা গাড়ী মটৰৰ মাজত হৰে যাম বুলি ভয়ে লাগে গুৱাহাটীক যাবা নাকি হা দাইদেউৰেতো আহিব নৰে মোৰো যাবা বহুত মন যায় আছে হা দাদাই দিনেটাকে আহি ফেলে একদিন তোমাক লৈ যাক দা আমি দু যাওঁ জলা তুমিও কেয়ার পাদাক লাগাল পাবা মো ডাইরেক্ট লাগাল পাম তাতে যা থাকবা কো তা না দুজত থাকে তাতে থাকিম ইয়াই তা না বলে কম্বা অঞ্জন ভাগিনোর রুমত থাকে আ তাতে থাকিম বলা তা না নিজর রুম নাই আমি যাই ফেলে আর তাতে থাকিম ও গুয়াটির মালিকে বলে হেঙ্কে থাকবা নেদে তাতে থাকবা পারিম বলে কছি নাকি ডাইরেক্ট যাবা নেদে রবা একলা হুদি থাকা তো নাই ধকে যাই উলাম হেই হেঙ্কে যাবা নর ডাইরেক্ট মই হুদিম যাবা দিলি যাবা না মই কেঙ্কে যামাবো ও তুমি তাৰমানে গুৱাহাটী হান চিনি নাপাৱ না কে চিনি পাওঁ বুলি কৈছিলা মই চিনি পাওঁ হা কিন্তু যাবা নোৱাৰো তুমি কিয় যাবা নোৱাৰো বুলি ক'লা হা এটা নাওমান ৰুমত দাদা কেৰপাদা তুমি মই কেনকে থাকিম হা আকলাতে কিবাকে থাকিম জোলা এতে জয়াক মাৰ লগত থৈ যাম মই আমেক ৰখিম য তুমি জয়াক লৈ যা জয়াই চিনি নাপায় হা তুমি এখনি সহায় নকৰো বুলি ক'বা নালগিছিল সুনিতা এটা নাওমান ৰুমত কেৰপাদা তে দি উপৰ আপিকে থাকিবাক লাগি মাই পিতিয়ে তো মোক কিয় পাৰ্মিশ্যন দিব আ হেৰা কি ভাবি আছ মন মনটো কিবা ভাল লগা নাই কিয় ইয়াত থাকি অশান্তি লাগিছে মহেশেও ভালকে মাত বোল নকৰে মহেশ হল অসুখীয়া মানুহ আমি বোৱাৰীজনীৰ মৰমতহে আছো ইয়াত
হেৰি মহেশে ভাল পালে আহিম বলক। মহেশক ঠিক কৰি অনাৰ দায়িত্ব আমাৰ। মই তাৰ ঢুন্দুল মামাক, তাক এনেকৈ থৈ গ'লে বাইদেউৰ আপোনাৰ অভিশাপ নিদিব নে বাৰু? মৰা মানুহ অভিশাপৰ কথা এৰক, এসোপা জীয়া মানুহে যে আমাক অভিশাপ দি আছে সেইটো লক্ষ্য কৰিছে নাই? কি ক'লা, কোনে অভিশাপ দি আছে আমাক? চাহাব খুৰাকৰ পৰিয়ালটো আৰু মহেশে আমাক অভিশাপ দি আছে। অ মামা চাল, অ মামী লওক দিয়া। অ বোৱাৰী, ই ঘৰত আছেনে? আছে মামী, ৰুমতে আছে। তাক মাতা বুলি কোৱাচোন। এ শুনচি শুনচি না, এ মামাই আপোনাক মাতে। অ মামা খাওক, চাহকাপ খাওক। কি হ'ল, তেতিয়া ভালে চিঞৰি আছা যে? এ মামাৰে মাতিছিলে অ, কিবা ক'ব। অ কওকচোন। কালিলৈ আমি যামগৈ উপায়। এৰা আপোনালোক গ'লে বেয়াই লাগিব দেখোন। হ'ব দিয়ক, মই গৈ ৰাতিপুৱা গাড়ীত থৈ থৈ আহিম। ইয়াৰ পৰা ঘৰলৈ যোৱা মানে গুৱাহাটীলৈ যোৱা, তই আমাক গাড়ীত উঠাই দিব নালাগে। কথা হ'ল, যিমান সোনকালে পাৰ তই সেই দিন গাড়ীত উঠিব লাগিব, গুৱাহাটীলৈ যাব লাগিব। মোক ফোন কৰিবি, জয়ন্ত বাবাক দেখুৱাব লাগিব। কিয় কিয় মই কি বেমাৰ হৈছে মোৰ? তই যে ধুন্দুল মামাক পাহৰি যাৱ, সেইটোৱে তোৰ বেমাৰ। আমাৰ কথা নাভাব নাই, অৰ্থাৎ বোৱাৰীজনীৰ কথাটো ভাব। আপনি হেনে নকৰব, আপনি হেনে কৰিলে আমাৰ বেয়া লাগে নহয়। দুখ কিয় কৰে, সঁচা কথাবোৰ ইহঁতক কৈ যাব লাগিব, নহ'লে আমাৰ পাপ লাগিব নহয়। মই ক'বলৈ মানা কৰা নাই নহয়, এইবোৰ কথা ক'বলৈ মোৰ বৰ দুখ লাগে। মই ভাবছিলো সুনিতাই মাক ৰখলা হৈ তুমি আৰু মই যাম। কি আব, তুমি মাক ৰখলা হৈ ও যায় আৰু মই গুৱাহাটী পৰাই লৈ মজা হব দে। কত মজা হব, এও বোলে নাযই। কিয় নাযায় তই? আমি মই ৰখিম দে, তুমি নাযাও কিয়া বুল লগো? বহুত অগে লগ ধৰছি, আগে তোমাক লগ ধৰিছিল ৰবা, তুমি নাযাও বুলি কোৱাৰ কাৰণে মোক কলাক। মই কিয় নাযাওঁ বুলি ক'ব লগা হ'ল, তই কিবা জানা না? মই জানো ৰবা সুনিতা, তুমি নকবা শুনবো দেখ। কিয় বা নাযাওঁ তুমিহে জানবা, তোক যদি আমেক ৰখাৰ দায়িত্ব দি যাওঁ আমাৰ ক মানালি হ'ব? আমিতো তোক ৰান্ধি বাঢ়ি খোৱাব নোৱাৰে, কামৰ ফালেদি কম সাহাৰ পাৰা বস্তু তই। সুনিতাই ঠিকে কৈছে দে জয়া, সুনিতাই মাক ৰখক, তুমি আৰু মই যাওঁ জ্বলা। মাইদি আৰু গেলি মস্ত মনত পৰছি হা, অন্তৰ খানে গোটাই কান্দি আছে। বয়া নাপব, পাল্লি মই গেলো ঐ। কেন ৰ তুমি? সুনিতা বাই আহিলি পাছে পাছে একে গেলি দাউৰো, তেওঁ মোক বয়া পায়। কিন্তু সুনিতা বাইৰ লগত ক'বাক গেলি মাই বয়া নাপয়, কিন্তু এনেকৈ একলাকে গুৱাহাটীত ৰাতি থাকাকে গেলি পিতিটো মোক কাটব সেইটো বেলেগ কথা, মায়ো মস্ত বেয়া পাব। ইহ বান্দেৰী, মই নহকে এটা তিনিদিন চাৰিদিনক গেলি থাকি যায়, ইটা কথা একদিনতে বেয়া পায়। জয়া গোটাই বেলাইনো কথা কোৱা নাই দে সুনিতা, মই মাইদিয়াৰক লাগাল ধৰি গুৱাহাটীত একৰাতি থাকি আহা, আৰু তোৰ নাডু থকাৰ মাজত বহুত পাৰ্থক্য আছে, ইতাহে মই কথাগিলা বুজি পালোঁ। অ মামী, আপনি হেনে নকৰব, আপনি হেনে কৰিলে আমাৰ বেয়া লাগে নহয়। সঁচা কথাবোৰ ইহঁতক কৈ যাব লাগিব, নহ'লে আমাৰ পাপ লাগিব নহয়। মই ক'বলৈ মানা কৰা নাই নহয়, এইবোৰ কথা ক'বলৈ মোৰ বৰ দুখ লাগে। অ মামী মামী নাকান্দব, আহকচোন বহক আহি। ই যদি ডাক্তৰক নেদেখুৱাই তেতিয়া বোৱাৰীয়ে মোক ফোন কৰিব, আৰু ফোন পোৱাৰ লগে লগে আমি গোটেই বুঢ়া বুঢ়ী মুখা আহি ইয়াক দাঙি লৈ যাম। কিন্তু এটা চৰ্ত। কি চৰ্ত? এই ধুন্দুল মামা আৰু মামীদেউ আপোনালোক দুয়ো আমাৰ ইয়ালৈ আকৌ আহিব লাগিব।
বৰলা কাই কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কই ৰুক না পাই সহযোগ কৰিলে অমুল দা টেষ্ট অফ ইণ্ডিয়া ৱিভেল সোপ আপ সমঝোতা নহী হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহী বচেগা খাটে হি গন পাউলি বিগ বাজাৰ নেসলে মান আৰু জুনিয়ৰ হৰলি।